Hello everyone. Study Inside লৈ মই আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আমি যি স্ট্যাটিক জিকে স্টাৰ্ট কৰিছিলো 1500 কোৱেশ্চনৰ আজি এটো 2 নম্বৰ ক্লাস সো যদি আপোনালোকে ফেসবুক পেজ আৰু টেলিগ্ৰাম চেনেল যদি ফলো কৰা নাই তেতিয়া হলে ফলো কৰি লব পাৰে বিশেষকৈ টেলিগ্ৰাম চেনেলটো আপোনালোকে ফলো কৰি লব কাৰণ তাত আমি পিডিএফ প্ৰভাইড কৰো যেটো ক্লাস ইয়াত হৈ যায় নেক্সট এটা আপোনালোকে সকলোৱে জানে চাগে এটা এন্ড্ৰইড এপ আছে আপোনালোকে প্লে ষ্টৰত গৈ পেলাই যদি ষ্টাডি ইনসাইড বুলি সাৰ্চ কৰে তেতিয়া হলে হেতু পাব আৰু হেতুত এপটোত আপোনালোকে ফ্ৰী পিডিএফ লগতে ইবুক আৰু কুইজ আৰু বিভিন্ন ক্ৰেশ কোৰ্স আমাৰ চলি আছে আপোনালোকে তাত গৈ ক্ৰেশ কোৰ্স বিলাক জয়েন কৰিব পাৰে বা ফ্ৰী পিডিএফ বা ইবুক আপোনালোকে ল'ব পাৰে এতিয়া আমি ভিডিওটো স্টাৰ্ট কৰিছো আৰু যদিহে আপোনালোকে ভিডিওটো ভাল পায় এটা লাইক সো আমি লাষ্ট ক্লাছত 50 নম্বৰ কোৱেশ্চন লৈকে আমি ডিসকাস কৰিছিলো মানে 50 টা কোৱেশ্চন ডিসকাস কৰিছিলো সো আজি আমি 51 ৰ পৰা স্টাৰ্ট কৰিম সো 51 নম্বৰ কোৱেশ্চনটো কি কৈছে যে নেশনেল ইনষ্টিটিউট অফ হোমিওপ্যাথি এলোপ্যাথি আপোনালোকে গম পায় যে নেশনেল ইনষ্টিটিউট অফ হোমিওপ্যাথি কোড আছে আমাক হেতু দিছে আৰু ইয়াৰ আনসাৰটো হৈছে অপচন নম্বৰ এ কলকাতাত আছে নেক্সট কোৱেশ্চন নেশনেল ওয়াটাৰৱেজ নম্বৰ 2 এটা গম পাইছে যে আপুনি পানীত কি থাকে ওয়াটাৰৱে থাকে নেশনেল ওয়াটাৰৱে নম্বৰ 2 কোড এস্টাবলিশ কৰা হৈছিল হেতু আমাক সুধিছে আৰু হেতু কোড কৰা হৈছিল অপচন নম্বৰ বি ব্ৰহ্মপুত্ৰত এটো খুবেই ইম্পৰ্টেন্ট কোৱেশ্চন নেক্সট দা ওয়াৰ্ল্ড হ্যাপিনেস ৰিপোৰ্ট ইজ প্ৰিপেয়াৰ্ড বাই এটা ৰিপোৰ্ট প্ৰিপেয়াৰ কৰা হয় প্ৰত্যেক বছৰে দা ওয়াৰ্ল্ড হ্যাপিনেস ৰিপোৰ্ট বুলি মানে এটো ৰিপোৰ্টত কি কৰা হয় যে যিবিলাক কান্ট্ৰি আছে সেই কান্ট্ৰি বিলাকত সকলোতকৈ সুখী কান্ট্ৰি কোনখন সকলোতকৈ দুখী কান্ট্ৰি কোনখন সেই তাৰ যিবিলাক নাগৰিক সেইবিলাকৰ ওপৰত এটা সাৰ্ভে কৰা হয় সেই সাৰ্ভেটোৰ ওপৰত বেছ কৰি এই ৰিপোৰ্টটো বনোৱা হয় এতিয়া আমাক সুধিছে এই ৰিপোৰ্টটো কোনে প্ৰিপেয়াৰ কৰে আৰু এই ৰিপোৰ্টটো প্ৰিপেয়াৰ কৰে অপচন নম্বৰ ডি ইউনাইটেড নেশনছ সাস্টেইনেবল ডেভেলপমেন্ট সলিউশন নেটৱৰ্কে ৰিপোৰ্টটো প্ৰিপেয়াৰ কৰে এতিয়া ঠিক তেনেদৰে 2022 ত কি কৰা হৈছিল যেটো হ্যাপিনেস ৰিপোৰ্ট প্ৰিপেয়াৰ কৰা হৈছিল আৰু তাত কি হৈছে ফিনল্যান্ড কি হৈছে টপ মোস্ট ফিনল্যান্ড হ্যাজ বিন নেমড দ্য ওয়াৰ্ল্ডছ হ্যাপিয়েষ্ট কান্ট্ৰি আৰু ফিনল্যান্ড হৈছে কি গোটেই পৃথিৱীৰ কি হৈছে হ্যাপিয়েষ্ট কান্ট্ৰি তাৰ মানে সব সকলোতকৈ সুখী কান্ট্ৰি বুলি কোৱা হৈছে তাৰ পিছত ফৰ দা 5th ইয়াৰ ৰানিং ফলোড বাই ডেনমাৰ্ক তাৰ পিছত কি হৈছে ফিনল্যান্ডৰ পিছত কি হৈছে ডেনমাৰ্ক হৈছে আৰু ফিনল্যান্ড 5 বছৰ ধৰি কি হৈ আছে হ্যাপিয়েষ্ট কান্ট্ৰি হৈ আছে এতিয়া আমি ইন্ডিয়াটো চাও ইন্ডিয়া saw a marginal improvement in its ranking jumping 3 spots 136 from 139 a year ago তাৰমানে 2021 ত কি আছিল ইন্ডিয়াৰ যেটো ৰেংক আছিল 139 আছিল আৰু এতিয়া কি হৈছে আমাৰ 2022 ত 136 হৈছে তাৰমানে যিমানে ৰেংকটো ওপৰলৈ গৈ থাকিব আমাৰ ইন্ডিয়াৰ পাৰফৰম্যান্স ভাল হৈছে বুলি আমি ক'ব পাৰিম কিন্তু তথাপি ইমানো ভাল হোৱা নাই কাৰণ 3 স্পটছে আমি আগবাঢ়িছো নেক্সট ফ্ৰী ষ্টাইল ৱৰ্ড ইজ ৰিলেটেড উইথ এতিয়া ফ্ৰী ষ্টাইল বুলি এটা ৱৰ্ড আছে কোনটো খেলৰ লগত জড়িত আমাক হেতু দিছে আৰু এটো জড়িত কাৰ লগত সুইমিংৰ লগত Next, which marble temple is made by Vimal Shah? Vimal Shah he kuntu temple banaisile, marble temple banaisile amak hetu dise. Aru yar option hobo kuntu. Option number A, Dilwara temples. Next, what is the old name of Singapore? It is Singapore puroni name to ki amak hetu dise. Aru Singapore puroni name to hoise ki Temasek. Etu Temasek. Temasek hoise ki Singapore puroni name. Etia Singapore যেটো capital hetu hoise ki Singapore city. এটো আপোনালোকে মন ৰাখিব আৰু সিঙ্গাপুৰৰ যেটো কারেন্সি হেতু হৈছে সিঙ্গাপুৰ ডলাৰ কারেন্সি আৰু ক্যাপিটাল এই দুটা বস্তু মন ৰখাটো খুবেই ইম্পৰ্টেন্ট বস্তু নেক্সট দা বিগেষ্ট স্ট্যাচু অফ জিসাস ক্ৰাইষ্ট ইজ লোকেটেড ইন হুইচ কান্ট্ৰি এতিয়া সকলোতকৈ ডাঙৰ যেটো স্ট্যাচু আছে জিসাস ক্ৰাইষ্ট খ্ৰীষ্টান সকলৰ আপোনালোকে গম পাইছে যে সেই যেটো স্ট্যাচু হেতু কোড আছে আমাক হেতু দিছে আৰু এটো কোড আছে এটো আছে ব্ৰাজিলৰ অপচন নম্বৰ এ টো কাৰেক্ট হ'ব নেক্সট 58 What is the meaning of MRP written on package of any product? আপোনালোকে যেতিয়া দোকানত কিবা বস্তু এটা কিনিবলৈ যায় তেতিয়া তাত যেটো প্ৰডাক্ট প্ৰডাক্টৰ যেটো পেকেজিং কৰা থাকে সেই পেকেজিংটোত কি লিখা থাকে MRP বুলি লিখা থাকে আপোনালোকে যেতিয়া দামটো চাই তাত কি লিখা থাকে MRP বুলি লিখা থাকে আৰু MRP যেটো ফুল ফৰ্ম আমাক হেতু দিছে MRP ফুল ফৰ্মটো হৈছে ম্যাক্সিমাম ৰিটেইল প্ৰাইস মানে যেটো MRP লিখা থাকিব সেই দামটোতকৈ বেছি দাম দোকানীজনে ল'ব নোৱাৰে হেতুৱে কথা Next, in which of the following states Tarapur Nuclear Power Plant is located? Eta nuclear plant ase Tarapur Nuclear Power Plant. Etu kod ase amak hetu dise kunkhon rajyot ase amak hetu dise etu ase kod Maharashtra. Option number A to correct hobo. Next, which national park is known for the Asiatic lions? Eta kunkhon national park Asiatic lions or kane famous amak hetu dise aru yar jeto answer hetu hobo Gir National Park. Option number D Gir National Park. এতিয়া যিখন গিৰ ন্যাশনাল পাৰ্ক হেখন কোড আছে গুজৰাটত আছে হেতু আমি জানাটো উচিত হ'ব লগতে যিখন কৰবেট ন্যাশনাল পাৰ্ক হেখন কোড আছে উত্তৰাখণ্ডত আছে তাৰ পিছত আৰু এখন আছে ৰেন্থমৰ এখন কোড আছে ন্যাশনাল পাৰ্ক কোড আছে ৰাজস্থানত আছে বান্দিপুৰ ন্যাশনাল পাৰ্ক কোড আছে কৰ্ণাটকত আছে নেক্সট
Which is the state animal of Andhra Pradesh? Andhra Pradeshৰ যেটো state animal হেতু আমাক কি এটো হেতু দিছে হেতু হৈছে কি অপচন নাম্বাৰ ডি ব্ল্যাক বাক আৰু যেটো ওৱান হৰ্ন ৰাইনোসৰাছ হেতু আমাৰ অসমৰ কি হয় state animal হেতু আপোনালোকে গম পায় নেক্সট এটো আপোনালোকে ব্ল্যাক বাকৰ এখন পিকচাৰ আপুনি দেখিব পাৰে যে এটোকে কি বুলি কোৱা হয় ইয়াৰ নামটো হৈছে কি ব্ল্যাক বাক নেক্সট in which of the following game Bejel word is used মানে এই ওয়ার্ডটো কোনটো খেলৰ লগত জড়িত আমাক হেতু দিছে আৰু এটো কাৰ লগত জড়িত টেনিছৰ লগত জড়িত এতিয়া এই ওয়ার্ডটো কি বুজায় যে যেতিয়া টেনিছত কোনোবা এটা টিমৰ বা কোনোবা এজন প্লেয়াৰৰ 6 হয় বা ইজনৰ যেতিয়া 0 হয় তেতিয়া এই সিচুৱেচনটোকে কি বুলি কোৱা হয় বেজেল বুলি কোৱা হয় টেনিছত নেক্সট where is Nobel Museum situated in the world Nobel Museum খন ক'ত আছে এটো আমাক হেতু দিছে আৰু এটো ক'ত আছে অপচন নাম্বাৰ বি ষ্টকহোলমত আছে এতিয়া যিখন ষ্টকহোলম সিটি এখন কাৰ ক্যাপিটেল আমাক হেতু আহিব পাৰে এখন ক্যাপিটেল হৈছে কাৰ সুইডেনৰ ক্যাপিটেল এতিয়া মই লাষ্ট যেটো আমি 50 কোৱেশ্চন কৰিছিলো তাত আপোনালোকক কৈছিলো যে সুইডেনৰ যেটো কাৰেন্সি হেতু হৈছে কি সুইডিশ ক্ৰোনা এটো আহিব পাৰে বা সুইডেনৰ যিখন ক্যাপিটেল হেতু হৈছে কি ষ্টকহোলম আৰু এই ষ্টকহোলমতে কি আছে নোবেল মিউজিয়াম আছে In which year first Asian Games held in India এটো আপোনালোকে হয়তো গম পায় যে প্ৰথমতে আমাৰ ভাৰতবৰ্ষত এছিয়ান গেমছ কেতিয়া হৈছিল আমাক হেতু দিছে এটো কেতিয়া হৈছিল অপচন নাম্বাৰ বি 1951 নেক্সট the first woman to become the chief minister of an Indian state ভাৰতৰ কোনোবা এখন ৰাজ্যৰ প্ৰথম গৰাকী চিফ মিনিষ্টাৰ হৈছিল মহিলা চিফ মিনিষ্টাৰ কোন আমাক হেতু দিছে আৰু ইয়াৰ অপচনটো হ'ব কোনটো অপচন নাম্বাৰ ডি সুচেতা কৃপালানী আৰু তেখেতে হৈছিল কি প্ৰথম ভাৰতীয় মহিলা কোনোবা এখন ৰাজ্যৰ চিফ মিনিষ্টাৰ হৈছিল নেক্সট কোৱেশ্চন নেশনাল ইউনিটি ডে যেটো হিন্দীত কোৱা হ'ব ৰাষ্ট্ৰীয় একতা দিৱস আৰু অসমীয়াত ক'লে কি হ'ব ৰাষ্ট্ৰীয় একতা দিৱস আৰু এটো কেতিয়া অবজাৰ্ভ কৰা হয় এটো আমাক সুধিছে এটো অবজাৰ্ভ কৰা হয় কেতিয়া 31st অক্টোবৰ অপচন নাম্বাৰ সি টু কাৰেক্ট হ'ব নেক্সট কোৱেশ্চন এতিয়া আমি নেশনাল ইউনিটি বিষয়ে কিবা চাই লওঁ যে নেশনাল ইউনিটি সেলিব্ৰেট কৰা হয় 31st অক্টোবৰত আৰু এটো প্ৰথমতে ভাৰতবৰ্ষত ইন্ট্ৰোডিউস কৰা হৈছিল কেতিয়া 2014 The day is celebrated to mark the birth anniversary of Sardar Vallabhbhai Patel আৰু এই ডেটো কাৰ জন্মদিন হিচাপে আমি উদযাপন কৰো সৰ্দাৰ বল্লভভাই পটেলৰ নেক্সট Kudankulam Nuclear Power Plant is located in which state এই যেটো Kudankulam Nuclear Power Plant আছে এটো ক'ত আছে আমাক হেতু দিছে এটো ক'ত আছে এটো আছে তামিলনাডুৰ অপচন নাম্বাৰ সি নেক্সট কোৱেশ্চন The term Golden Revolution is most closely related to which of the following missions? যেটো Golden Revolution হয় Golden Revolution টাৰ্মটো সাকে আপোনালোকে শুনিছে এই ৰিভলিউশনটো কোনটো লগত ৰিলেটেড আমাৰ কোনটো মিশন লগত ৰিলেটেড হেতু আমাক সুধিছে আৰু এটো কাৰ লগত ৰিলেটেড নেশনাল হৰ্টিকালচাৰ মিশন লগত অপচন নাম্বাৰ ডি এতিয়া গোল্ডেন ৰিভলিউশন কোনটো পিৰিয়ডক কোৱা হয় মানে কিমান চনৰ পৰা কিমান চনলৈ কোৱা হয় 1991 চনৰ পৰা 2003 চনলৈকে কি বুলি কোৱা হয় গোল্ডেন ৰিভলিউশন বুলি কোৱা হয় এটা গোল্ডেন আপোনালোকে গম পাইছে যেটো মৌ তেওঁৰ মৌখিনিৰ কালাৰটো কি থাকে গোল্ডেন থাকে সেই কাৰণে এটো গোল্ডেন ৰিভলিউশন বুলি কোৱা হয় আৰু ইট ইজ ৰিলেটেড টু দা ইনক্ৰিজ প্ৰডাকচন অফ হানি এটো কিহৰ লগত ৰিলেটেড আমি যাতে মৌৰ প্ৰডাকচন আমি বেছি কৰিব পাৰো তাৰ লগত ৰিলেটেড আৰু হৰ্টিকালচাৰ which was the main objective of this agriculture revolution আৰু ফাদাৰ অফ গোল্ডেন ৰিভলিউশন বুলি কাক কোৱা হয় নিৰপাখ টুটেজক কোৱা হয় নিৰপাখ টুটেজক কি বুলি কোৱা হয় ফাদাৰ অফ গোল্ডেন ৰিভলিউশন বুলি কোৱা হয় Next question Ratnagiri mines are found in which state এটা Ratnagiri mines কোনখন ৰাজ্যত আছে আমাক হেতু দিছে আৰু এটো ক'ত আছে অপচন নাম্বাৰ সি মহাৰাষ্ট্ৰত আছে Next Raj Ghat is a memorial of Raj Ghat কাৰ মেমৰিয়েলত বনোৱা হৈছিল হেতু আমাক সুধিছে আৰু এটো হৈছে মহাত্মা গান্ধীৰ মেমৰিয়েলত কি আছে Raj Ghat আছে Next The headquarters of the Indian Institute of Astrophysics is located in Indian Institute of Astrophysics or headquarter ক'ত আছে আমাক হেতু দিছে আৰু এটো ক'ত আছে বেংগালুৰুত আছে অপচন নাম্বাৰ ডি আৰু বিভিন্ন ধৰণৰ সায়েন্সৰ লগত ৰিলেটেড বিভিন্ন বস্তুৰ হেডকোৱাৰ্টাৰ মেইনলি ক'ত আছে বেংগালুৰুত আছে আৰু ডিফেন্স ৰিলেটেড ম্যাক্সিমাম বস্তুৰ হেডকোৱাৰ্টাৰ ক'ত আছে দিল্লীত আছে আপোনালোকে এখিনি পাই গৈ থাকিলে গম পাই যাব নেক্সট Kawal Tiger Reserve is located in which state Kawal Tiger Reserve কোনখন ৰাজ্যত আছে আমাক হেতু দিছে আৰু এটো ক'ত আছে অপচন নাম্বাৰ বি তেলেংগানাত আছে Next question The National Diamond Institute is located at National Diamond Institute ক'ত আছে আমাক হেতু দিছে ক'ত আছে এতিয়া এটো আছে সুৰতত অপচন নাম্বাৰ ডি সুৰত কোনখন সুৰত সিটি কোনখন ৰাজ্যত পৰিব গুজৰাটত Next question Dash is known as India's Spice Garden কোনখন ৰাজ্য কি বুলি জনা যায় ইণ্ডিয়াৰ স্পাইস গাৰ্ডেন তাৰমানে মছলাৰ এখন বাগিচা বুলি জনা যায় আৰু এটো কাক জনা যায় অপচন নাম্বাৰ বি কেৰালাক জনা যায় Next
Which Indian state is the largest producer of soybean? Soybean আপোনালোকে হয়তো সকলোৱে খাইছে আৰু soybean largest producer কোনখন ৰাজ্যক কোৱা হয় কোনখন ৰাজ্যৰ largest producer হয় Madhya Pradesh option number B next question Indian Institute of Science is situated at etu kod ase etu moi koisilu je science or logor sob related bostu maximum bostu kod ase Bangalore ase so etu option ki hobo Bangalore next in which district of Jharkhand is Tagore Hill located Tagore Hill kod ase amak hetu diche je Jharkhandor kunkhon districtot Tagore Hill to ase aru etu kod ase Ranchit ase so yat ki hudise which Indian waterfall has four distinct fall namely Raja Rani Rocket Roller ta mane kuntu bharator waterfallot saita beleg beleg dhornor ki ase waterfall ase aru teolokor hebilakor naam tu ki Raja Rani Rocket aru Roller aru etu ki hoy option number C jogot ase jog number jitu waterfall tat saita distinct ki ase waterfall ase jar naam gita Raja Rani Rocket aru Roller next Tipaimukh Dam kod ase amak hetu dise Tipaimukh Dam kunkhon state ot ase hetu dise apnaloke hetu hunise hoytu Tipaimukh Dam kod ase option number D Manipur ase next who designed prevailing Indian national flag of India mane Indian national flag etia jikhon bharator amar national flag kon kune design korisile hetu dise apnaloke hetu gom pai option number C Pingali Venkaya next in which country is Canton Tower situated jitu Canton Tower etu kod ase amak hetu dise aru etu kod ase China ase option number A next the Nobel Peace Prize is awarded in which city apnaloke gom pai je Nobel Peace Prize dia hoy bibhinno dhৰণৰ দিখত এতিয়া হেই যেটো প্রাইজ হেতু কোনখন সিটিত দিয়া হয় আমাক হেতু দিছে আৰু এটো কোড দিয়া হয় অপশন নাম্বার A অসলো দিয়া হয় নেক্সট ন্যাশনাল ইনস্টিটিউট অফ রুরাল ডেভেলপমেন্ট ইজ লোকেটেড এট যেটো ন্যাশনাল ইনস্টিটিউট অফ রুরাল ডেভেলপমেন্ট আছে আমাৰ ভাৰতবৰ্ষৰ হেতু কোড আছে আমাক হেতু দিছে আৰু এটো কোড আছে অপশন নাম্বার C হায়দ্ৰাবাদত আছে নেক্সট in which of the year for the first time Commonwealth Game was hosted by India প্ৰথমতে ভাৰতবৰ্ষত কমনৱেলথ গেম কেতিয়া ইণ্ডিয়াত হৈছিল আমাক হেতু দিছে আৰু হেতু কেতিয়া হৈছিল 2010 ত হৈছিল নেক্সট Vikram Sarabhai Space Centre is an important research institute situated in A এতিয়া মানে কোনখন সিটিত আছে ইন এটো না লাগে সো কোনখন সিটিত আছে আমাক হেতু দিছে যে Vikram Sarabhai Space Centre কোনখন সিটিত আছে আমাক হেতু দিছে আৰু এটো আমি জানো কোড আছে এটো আছে অপশন নাম্বার B থিৰুভান্তাপুৰমত আছে নেক্সট Who is the father of geometry? Geometry আপোনালোকে শুনিছে মেথছত আৰু geometry father বুলি কাক জনা যায় হেতু আমাক শুনিছে এটো কাক জনা যায় ইউক্লিডছ আপোনালোকে ইউক্লিডছ থিওৰাম বুলি এটা থিওৰাম আছে হয়তো আপোনালোকে পাইছে ক্লাস 9 ত নেক্সট the only Indian to be awarded with both Bharat Ratna and Nishane Pakistan যে কোনোবা এজন ভাৰতীয় যাক কি দিয়া হৈছিল ভাৰত ৰত্ন দিয়া হৈছিল আৰু নিশানে পাকিস্তানৰ এটা এৱাৰ্ড দিয়া হয় যেনেকৈ আমাৰ ভাৰতবৰ্ষত ভাৰত ৰত্ন দিয়া হয় পাকিস্তানৰ কি দিয়া হয় নিশানে পাকিস্তান সো এনেকুৱা এজন ভাৰতীয় যিজনে দুইটাই লাভ কৰিছে হেজন নামটো হৈছে কি হেজন অপচন হৈছে মৰৰি দেসাই অপচন নাম্বাৰ B নেক্সট World Tuberculosis Day is celebrated on so World TB Day tuberculosis মানে কি TB Day এটো ফুল ফর্ম হৈছে tuberculosis so এই tuberculosis day কেতিয়া সেলিব্রেট কৰা হয় হেতু আমাক খুদিছে এটো সেলিব্রেট কৰা হয় কেতিয়া 24 মাৰ্চ অপচন নাম্বাৰ A নেক্সট এতিয়া বিৰজু মহাৰাজ তলৰ কোনো ডান্স ফৰ্মৰ লগত ৰিলেটেড আমাক হেতু দিছে এটো তেওঁ কোনটো লগত ৰিলেটেড কথাকৰ লগত ৰিলেটেড অপচন নাম্বাৰ D2 কাৰেক্ট হ'ব নেক্সট উস্তাদ বিসমিল্লাহ খান was a famous dash player উস্তাদ বিসমিল্লাহ খান নামৰ ব্যক্তিজন ফেমাস কি কোনটো বাদ্যযন্ত্ৰত তেওঁ ফেমাস আছিল হেতু হ'ব অপচন নাম্বাৰ কি অপচন নাম্বাৰ B সেহনাই বজাইছিল তেওঁ আৰু সেহনাই বজোৱাৰ কাৰণে তেওঁ ফেমাস আছিল নেক্সট এটা আমাক কি দিছে যে তলৰ কোনজন ব্যক্তি সিতাৰ বজোৱাত ফেমাস আছিল বেসিক্যালি আমাক হেতু দিছে আৰু এটো কোনটো পণ্ডিত ৰবি শংকৰ অপচন নাম্বাৰ D নেক্সট কুচিপুড়ি অৰিজিনেটেড ফৰ্ম তাৰ মানে কুচিপুড়ি নামৰ যেটো ক্লাসিক্যাল ডান্স হেই ক্লাসিক্যাল ডান্সটো কৰপৰা অৰিজিনেট হৈছে আমাক হেতু দিছে এটো কৰপৰা হৈছে অন্ধ্ৰ প্ৰদেশ অপচন নাম্বাৰ A নেক্সট National Science Day falls on আপোনালোকে এটো গম পায় এটো কোনোবা এটা এক্সামত আহিছিল ৰিসেন্টলি National Science Day এটো কেতিয়া অবজাৰ্ভ কৰা হয় ফেব্ৰুৱাৰীত অবজাৰ্ভ কৰা হয় ফেব্ৰুৱাৰী কেতিয়া 28 ফেব্ৰুৱাৰী অপচন নাম্বাৰ C Where did the Chipko movement began যেটো আমি লাষ্ট 50 কোৱেশ্চন ডিসকাস কৰিছিলো তা Chipko মুভমেন্টৰ বিষয়ে মই কৈছিলো যদি আপোনালোকে এটো চোৱা নাই তেতিয়া হলে আপোনালোকে ডেসক্ৰিপচন থকা লিংকটোত গৈ পেলাই আপোনালোকে চাব পাৰে তো Chipko মুভমেন্টৰ বিষয়ে মই যেহেতু কৈছিলো এতিয়া মই ইয়াত নকওঁ তো Chipko মুভমেন্ট কোড স্টার্ট হৈছিল মই হেতু ভিডিওটো কৈছিলো আৰু এটো কোড স্টার্ট হৈছিল উত্তৰাখণ্ডত অপচন নাম্বাৰ A নেক্সট who is known as the Indian Bismarck এটা ইণ্ডিয়াৰ বিসমাৰ্ক হিচাপে কাক জনা যায় আমাক হেতু দিছে কাক জনা যায় অপচন নাম্বাৰ A বল্লভ ভাই পটেল নেক্সট
On which lake is the Golden Temple located? Golden Temple আপোনালোকে শুনিছে এই Golden Temple টো কোনটো লেকৰ ওপৰত আছে কোনটো হ্ৰদৰ ওপৰত আছে হেতু আমাক সুধিছে আৰু হেতু কাৰ ওপৰত আছে Amrit Sarovar Lake option number A. Next, National Institute for the Visually Handicapped is situated in. এতিয়া National Institute for the Visually Handicapped মানে যোনে দেখা শক্তিটো অলপ দেখা শক্তিটো নাই তেওঁলোকৰ কাৰণে এটা ইনষ্টিটিউট আছে সেই ইনষ্টিটিউটটো ক'ত আছে আমাক হেতু সুধিছে আৰু হেতু ক'ত আছে অপচন নম্বৰ সি দেহৰাদুনত আছে নেক্সট গোদান ইজ এ ফেমাছ নভেল অফ মডাৰ্ণ ইণ্ডিয়ান লিটাৰেচাৰ ৰিটেন বাই গোদান নামৰ যিখন নভেল আছে সেইখন কোনে লিখিছিলে আমাক হেতু সুধিছে আৰু সেইখন কোনে লিখিছিলে মুন্সী প্ৰেমচন্দে লিখিছিলে অপচন নম্বৰ বি নেক্সট what is the normal playing time of the full version of our national anthem তাৰ মানে আমাৰ যিটো national anthem হেতু আমি normal playing time কিমান মানে আমি কিমান দেৰি শেষ কৰিব লাগে বা কিমান দেৰি গাব লাগে আমাক হেতু সুধিছে আৰু হেতু আমি কিমান দেৰি গাব লাগে অপচন নম্বৰ সি 52 সেকেন্ড এটো খুব ইম্পৰ্টেন্ট কোৱেশ্চন নেক্সট which national highway connects Delhi and Kolkata Delhi আৰু Kolkata যদি আপোনালোকে যায় তেতিয়াহলে Delhi আৰু Kolkataৰ মাজত কোনটো national highway কানেক্ট কৰিছে হেতু আমাক সুধিছে আৰু ইয়াৰ অপচনটো কি হ'ব অপচন নম্বৰ A নেশনাল হাইৱে 2 সো আজি আমি আকৌ ডিসকাস কৰিলো 50 কোৱেশ্চন আকৌ নেক্সট ক্লাছত আমি আকৌ 50 কোৱেশ্চন ডিসকাস কৰিম যদি আপোনালোকে সিৰিজটো ভাল পাইছে তেতিয়াহলে চেনেলটো সাবস্ক্ৰাইব আৰু ভিডিওটো লাইক কৰিবলৈ নাপাহৰিব আৰু মই আশা কৰিছো যে আমি আজি ডিসকাস কৰিলো আপোনালোকে ভালদৰে বুজি পাইছে নেক্সট ভিডিওত পুনৰ লগ পাম থ্যাংক ইউ ফৰ ওয়াচিং